বানাক্রান্ত কৃষকৰ সহায়ৰ বাবে মৰাণত কঠি আহিছিলে বিধায়ক চক্ৰধৰ গগৈ। মৰাণ সমষ্টিত বান বিধ্বস্ত এলেকাৰ খেতিয়কৰ সম্ভাব্য ক্ষয় ক্ষতিৰ প্ৰতি লক্ষ্য ৰাখি ধানৰ কঠি আহিছে বিধায়ক চক্ৰধৰ গগৈ। ডিব্ৰুগড় জিলা কৃষি বিভাগৰ উদ্যোগত মৰাণ কৃষি বীজ পাম নিগমৰ প্ৰায় 3 একৰ ভূমিত ৰঞ্জিত ধানৰ কঠি আহিছা হয়। বানৰ পিছত কঠিয়া নোহোৱাৰ বাবে খেতিয়কসকলে ধান খেতি কৰিব নোৱাৰা অৱস্থাৰ সৃষ্টি হয়। তেনে খেতিয়কসকলক সকাহ দিয়াৰ উদ্দেশ্যে কঠিয়া হিচা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ৰূপিকে VY 2023-24 আঁচনিৰ অধীনত ডিব্ৰুগড় জিলা কৃষি বিষয়াসকলৰ সৈতে কঠিয়া হিচিলে বিধায়ক চক্ৰধৰ গগৈ। পূৰ্বৰ বৰ্ষবিলাকৰ দৰে এইবাৰো আমাৰ ডিব্ৰুগড় জিলা কৃষি বিভাগৰ উদ্যোগত আমাৰ মৰাণৰ এই বীজ পামত পুনৰবাৰ এই বছৰৰ বাবে আমাৰ বিশেষকৈ বান বিধ্বস্ত এলেকাৰ ৰাইজৰ সম্ভাৱ্য ক্ষয় ক্ষতিৰ প্ৰতি লক্ষ্য ৰাখি আমি কঠীয়া ইয়াত ৰাজহুৱাকৈ আজি পাৰা হৈছে, কঠীয়া সিঁচা হৈছে। ইতিমধ্যে কৃষি বিষয়াসকল আমাৰ লগত উপস্থিত আছে। আমাৰ উদ্দেশ্যটো হৈছে যে কেনেবাকৈ যদি আমাৰ সমষ্টিটোৰ ভিতৰত বা আমাৰ এই জিলাখনৰ ভিতৰত যদি ক'ৰবাত বানপানী হৈ যায়, সেই বানপানী হোৱাৰ সময়ত কি হয়, কৃষকসকলৰ কঠীয়া চঠীয়া গোটেইবিলাক মাৰি পেলায়। তো সেই ক্ষয় ক্ষতি হোৱা কঠীয়াখিনিক নোহোৱাৰ কাৰণে বহুতে খেতি কৰিব নোৱাৰে। আমি কৃষি বিভাগে প্ৰত্যেক বছৰে এইটো উদ্যোগ লয় আৰু মৰাণত আমি প্ৰত্যেকবাৰে তেনেকৈ ধৰণে কঠীয়া পাৰি আহিছোঁ। অৱশ্যে এটা কথা আমি গৌৰৱেৰে আজি কৈছোঁ যে যোৱা 3 বছৰমান ধৰি আমি মৰাণ সমষ্টিত মথাউৰিবিলাক নিৰ্মাণ কৰি দিয়াৰ কাৰণে, অসম চৰকাৰে মথাউৰি নিৰ্মাণ কৰি দিয়াৰ কাৰণে আমি এই কঠীয়াবিলাক সময়ত ব্যৱহাৰ কৰিব নলগা নিচিনাও কেতিয়াবা হয়। কিন্তু আমি কঠীয়াখিনি যদিও ব্যৱহাৰ 3 বছৰমান আমি কৰিব লগা হোৱা নাই, কিন্তু আমি সম্ভাৱনাময় যিটো কথা যে বানপানী যদি আহি যায়, নাহিলেতো আমাৰ দৰকাৰ নাথাকে, কিন্তু যদি বানপানী আহি যায় সেই সময়ত মানুহখিনি কোনে উদ্ধাৰ কৰিব, কাৰণ কৃষকৰ কৃষিৰ বাহিৰেতো বেলেগ কোনো উপায় নাথাকে। সেইকাৰণে আমি সম্ভাৱনাময় এটা পৰিস্থিতিৰ প্ৰতি মোকাবিলা কৰিবৰ কাৰণে আমাৰ কৃষি বিভাগে যিখিনি উদ্যোগ লৈছে, মই কৃষি বিষয়াসকলক ধন্যবাদ জনাইছোঁ যে আগন্তুক দিনবিলাকত আমি কৃষকসকলক সহায় সহযোগিতা কৰিবৰ কাৰণে আজি ইয়াতে এনেধৰণে ৰাজহুৱাকৈ কঠীয়া পৰা হৈছে। 3 একৰ ভূমিত আজি আমি কঠীয়া সিঁচিম। এই 3 একৰ ভূমিত বিভিন্ন ধৰণৰ আমি কঠীয়া সিঁচা নাই, কাৰণ ইয়াত যিকোনো কঠীয়া যিকোনো মাটিত নহয়, কিন্তু ৰঞ্জিত ধান বুলি যিটো আছে, ৰঞ্জিত এই ধানটো যিকোনো মাটিতেই ভাল খেতি হয়। আৰু বিশেষকৈ দ এলেকাবিলাকত ৰঞ্জিত খেতি বেছি হয় আৰু দ এলেকাবিলাকতে সাধাৰণতে বানপানী হয়। সেইকাৰণে আমি ৰঞ্জিত ধানটো ইয়াতে বেছিকৈ সিঁচিছোঁ।